নমস্কাৰ অলপ নম্বৰৰ কাৰণে যিসকল প্ৰাৰ্থীয়ে অসম টেট কোৱালিফাই হোৱাৰ পৰা বঞ্চিত হৈছিল তেখেতসকলৰ বাবে আজি এটা বাতৰি কাকতৰ এটা বাতৰিয়ে বিশেষ গুৰুত্বপূৰ্ণ ভাল খবৰ কঢ়িয়াই আনিছে আপোনালোকে জানে কিছুদিন পূৰ্বে সেৱা কাৰ্যালয়ত একাংশ প্ৰাৰ্থীয়ে প্ৰতিবাদ কৰিছিল আৰু প্ৰতিবাদ কৰি সেৱা কাৰ্যালয়ক লিখিতভাৱে এটা আবেদন জনাইছিল যে অসম ঠেটৰ ফলাফল পুনৰীক্ষণ হ'ব লাগে আৰু সেই অনুসাৰে সেৱা কৰ্তৃপক্ষই ৰেচপন্স দিছিল অহা সাতাইছ তাৰিখৰ ভিতৰত কিনা এটা সমাধান দিবল অহাকালি যেহেতু সাতাইশ তারিখ গতি আপনি সেভা কার্যালয় আহক আৰু এই পেপার লগত আপনি আনব এভিডেন্স হিসাবে সো আপনি আপনার চিনাকি দু একজনক কব পে সেভা কার্যালয় অহারভাবে আর যদি আপনি নাপায় আপুনি নিজে নিজেও যদি আহে আপুনি চাব ইতিমধ্যে বহু প্রার্থী গেদার হয়েছে আর আপনাদের আলোচনা করে এটা ঐক্যমত উপনীত হয় পুনের সাবা কার্যালয়ক আবেদন জনাব পাৰে ছ' চাবাই যদি পজিটিভ ৰেচপন্স নিদিয়ে পিছত হয়তো চিন্তা কৰিব পৰা যাব কি কৰিব পৰা যায় বহুকেইগৰাকী অসমৰ ইউটিউবাৰৰ অহাকালি সেৱা কাৰ্যালয়ত উপস্থিত হ'ব গতিকে আপোনালোকে আহক আলোচনা কৰক কি হয় নিশ্চয় এটা পজিটিভ খবৰ ওলাব আপোনালোকে আমাৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি কেম্পেইন কৰিব পাৰে চ' অহাকালি কি ভাল খবৰ ওলায় আমি আপোনালোকক জনোৱাৰ কাৰণে চেষ্টা করি সো আমিও যেহেতু সেবা কার্যালয় তহাকালি উপস্থিত হম গতিকে আমি লাইভ আপডেট দেওয়ার কারণ দেওয়ার কারণে চেষ্টা করি সো মানতে ধন্যবাদ